हेलो स्टूडेंट एटू भिडिओत आलोचना करिम दशम श्रेणी विज्ञानर मानुहर चकु आरु बारबरणीय पृथ्वी चैप्टारर अनुशीलनीर 6 नम्बर क्वेश्चन आलोचना करिम। कि आछे 6 नम्बर क्वेश्चन निकट दृष्टिग्रस्त मानुह एजনৰ दूर बिंदु चकुर सन्मुखत 80 सेन्टिमिटार दूरत्वत এই বিকাৰৰ সংশোধনৰ বাবে প্ৰয়োজন হোৱা লেন্সৰ প্ৰকৃতি কি আৰু ক্ষমতা কিমান। ফার্স্ট क्वेश्चन बुझी लो तार पिছত आमी समाधान करिम। कि কৈছে ফার্স্ট निकट दृष्टिग्रस्त माने कि आछिल आमार मायापिया माने मायापियार आरो एटा नाम हल आमार निकट दृष्टिग्रस्त। एतिया मायापिया माने कि आछिल मायापिया माने हल मायापिया थका व्यक्ति एजने कि ओचৰৰ बस्तु ভালকৈ দেখা পা কিন্তু দূৰৰ বস্তু ভালকৈ দেখা নাপায় হল। এতিয়া सा कि কৈছে निकट दृष्टिग्रस्त মানুহ এজনৰ দূৰ बिंदु चकुर सन्मुखत 80 सेन्टिमिटार मैं आँकी লৈছো दे ধৰা হল এটো চকু হল। এতিয়া দূৰবিন্দু মানে কি মানুহ এজনে মানে কি চকুত জোৰ নপৰাকৈ মানে স্পষ্টকৈ দেখা দূৰৰ বিন্দুটোক দূৰবিন্দু বুলি কোৱা হয়। ধৰা হল এই নিকট দৃষ্টিগ্ৰস্ত মানুহজনৰ কি এটো চকু হল। এই চকুটোৰ পৰা কি মানুহজনে কি হল ধৰা হল এই চকুটোৰ পৰা ইয়ালৈকে 80 সেন্টিমিটার মানুহজনে এই মানুহজনৰ যেটো চকু আছে এই চকুৰ পৰা 80 সেন্টিমিটাৰ হেতু হল তাৰ দূৰবিন্দু আৰু এই দূৰ 80 সেন্টিমিটাৰ পৰ্যন্ত হে মানুহটো ভালকৈ দেখা পাব। কিন্তু যেতিয়া 80 ৰ পিছত আহিব ন 81 82 83 ইফালে আহিব মানুহজনে কি ভালকৈ দেখা নাপাব হল। এতিয়া সুস্থ মানুহজনৰ কাৰণে দূৰবিন্দু ক'ত সুস্থ মানুহজনৰ কাৰণে দূৰবিন্দু হল অহিমত হল। এতিয়া এই আমি যেতিয়া ধৰা হল মানুহটো নিকট দৃষ্টিগ্ৰস্ত মানুহজনৰ কি চকুটো 80 সেন্টিমিটার মানে দূৰবিন্দুটো 80 সেন্টিমিটার তো হি যেতিয়া দেখা পাব যেতিয়া 81 82 মানে যতে মানে 80 ৰ বাহিৰত আমি ললে কি হি দেখা নাপাব কিয়নো হি মানে তাৰ মায়াপিয়া বেমাৰ ন আৰু কি তোমাৰ হি 80 সেন্টিমিটার তাৰ দূৰবিন্দুটো 80 সেন্টিমিটার মানে হি স্পষ্টকৈ দেখা পাব 80 সেন্টিমিটার পৰ্যন্ত হল। এতিয়া আমি এই 80 সেন্টিমিটাৰটোক আমি প্ৰতিবিম্বৰ দূৰত্ব বুলি ধৰিব লাগিব আৰু সুস্থ মানুহজনৰ কাৰণে তোমাৰ দূৰবিন্দু হল অহিমত সেই অহিমটো আমি তোমাক লক্ষ্য বস্তুৰ দূৰত্ব বুলি ধৰিব লাগিব। আৰু এটা কথা এতিয়া আমি মায়াপিয়া যেতিয়া বেমাৰ হয় বা নিকট দৃষ্টিগ্ৰস্ততা যেতিয়া বেমাৰ হয় তেতিয়া আমি মানে প্ৰতিকাৰৰ কাৰণে কোনটো লেন্স ব্যৱহাৰ কৰো অৱতল লেন্স। এতিয়া অৱতল লেন্সৰ ক্ষেত্ৰত মই আঁকি দেখাইছো এইটো ধৰা হল অৱতল লেন্সৰ প্ৰতিবিম্বটো এনি টাইম কি হয় তোমাৰ বাওফালে গঠিত হ'ব। এতিয়া বাওফালে মানে কি এক্স ড্যাশৰ ফালে গঠিত হলে তোমাৰ 80 সেন্টিমিটাৰটো আমাৰ কি হ'ব -70 হ'ব মানে বিৰ ভ্যালুটো -80 সেন্টিমিটাৰ হ'ব। আৰু লক্ষ্য বস্তু কি আখৰ বুজা ইউৰ ভ্যালুটো অহিমত হ'ব অহিমত কি আখৰ বুজা তোমাৰ ইনফিনিটি অহিমৰ সংকেত হল ইনফিনিটি হল। এতিয়া আমি বলা অংকটো কি কৰিলো চাই লও আৰু এবাৰ মই ৰিভাইজ কৰি দি আছো দে মানে নিকট দৃষ্টিগ্ৰস্ততা মানে মায়াপিয়া থকা ব্যক্তি এজনে কি ওচৰৰ বস্তু ভালকৈ দেখা পা কিন্তু দূৰৰ বস্তু ভালকৈ দেখা নাপা। মায়াপিয়া থকা ব্যক্তিজনৰ কি ধৰা হল এইটো চকুৰ পৰা হি 80 সেন্টিমিটাৰ পৰ্যন্ত কি এইটো হল তাৰ দূৰবিন্দু মানে এইটো চকুৰ পৰা হি 80 সেন্টিমিটাৰ পৰ্যন্ত ভালকৈ দেখা পাব। এতিয়া চোৱা তাৰ পিছত কি 80 81 82 83 হিফালে আহিলে হি ভালকৈ দেখা নাপাব কিয় তাৰ মানে কি দূৰবিন্দুটো 80 সেন্টিমিটাৰ ন মানে দূৰবিন্দু মানে কি বুজা আমি স্পষ্টকৈ দেখা ন্যূনতম দূৰত্বটো হল। এতিয়া চোৱা যেতিয়া আমি কি কৰিম এই 82 তোমাক আমি ভিৰ ভ্যালু বুলি ধৰিম কিয়নো তোমাৰ 80 সেন্টিমিটাৰ যেতিয়া 81 82 হ'ব তেতিয়া হি দেখা নাপাব সেইকাৰণে আমি কি এই 80 সেন্টিমিটাৰটো আমি ভিৰ ভ্যালু মানে প্ৰতিবিম্বৰ ভ্যালুটো ধৰিম। এতিয়া সুস্থ মানুহ এজনৰ কাৰণে কি তোমাৰ তাৰ দূৰবিন্দু কিমান সুস্থ মানুহ এজনৰ কাৰণে তাৰ দূৰবিন্দু হল অহিমত এই অহিমটোক আমি লক্ষ্যবস্তুৰ দূৰত্ব বুলি ধৰিম আৰু অহিমৰ সংকেত হল ইনফিনিটি। আৰু এটা কথা মায়াপিয়া বা নিকট দৃষ্টিগ্ৰস্ততা ব্যক্তি এজনৰ কাৰণে আমি অৱতল লেন্স ব্যৱহাৰ কৰোঁ। এতিয়া অৱতল লেন্স হল এইটো এতিয়া যেহেতু আমাৰ কি 80 সেন্টিমিটাৰটো এইটো কি আগফালে মানে বাওফালে আছে সেইকাৰণে 80 সেন্টিমিটাৰটো আমাৰ কি বিৰ ভ্যালুটো মাইনাছত হ'ব। বলা আমি উত্তৰ কি কৰিলো চাই লও সমাধান উত্তৰ দিয়া আছে আমাৰ কি দিয়া আছে লক্ষ্যবস্তুৰ দূৰত্ব কি আখৰ বুজা ইউ লক্ষ্যবস্তুৰ দূৰত্বটো আমি ক'ত ধৰিম বুলি কৈছিলো অহিমৰ কি সংকেত ইনফিনিটি হল। এতিয়া চোৱা প্ৰতিবিম্বৰ দূৰত্ব কি আখৰ বুজা বি ইকুৱেল কিমান কৈছিলো মই ইয়াত চোৱা -80 সেন্টিমিটাৰ
এইটো -80 সেন্টিমিটাৰ হল তাৰপিছত চোৱা লেন্সৰ প্ৰকৃতি কি লেন্সৰ প্ৰকৃতি জানিব হলে আমি কাৰ ভ্যালু f ৰ ভ্যালু উলিয়াব লাগিব মানে ফোকাস দৈৰ্ঘ্য f ইকুৱেল হোৱাট হল ক্ষমতা কিমান ক্ষমতা মানে পাৱাৰ p ভ্যালু উলাব লাগে চোৱা ক্ষমতা p ইকুৱেল হোৱাট উলাব লাগে এতিয়া চোৱা কি আছে আমাৰ জানিলো আমি জানো যে আমি কি জানো আমাৰ এটা সূত্ৰ আছিল এতিয়া কোৱেশ্চন হল এতিয়া আমি দাপনৰ সূত্ৰ ব্যৱহাৰ কৰিম না লেন্সৰ সূত্ৰ ব্যৱহাৰ কৰিম যেহেতু আমাৰ নিকট দৃষ্টিগ্ৰস্ততা বা মায়াপীয় বেমাৰ হলে আমি লেন্স ব্যৱহাৰ কৰো মানে অবতল লেন্স ব্যৱহাৰ কৰো সেইকাৰণে ইয়াত লেন্সৰ সূত্ৰটো প্ৰয়োগ কৰিম আমি চোৱা আমাৰ লেন্সৰ সূত্ৰটো কি আছিল 1/b - 1/u = 1/f হল এতিয়া 1 টো থাকে b ৰ ভ্যালু কিমান আছিল আমাৰ ইয়াত চোৱা -80 -1/u মাইনাস এটি 1 to 1 to আহি গল u ৰ ভ্যালু কি আছিল ইনফিনিটি ইকুৱেল 1/f এটা 1/-80 থাকিয়ে গল মাইনাস এই 1/ইনফিনিটিৰ ভ্যালু হল তোমাৰ কি 0 ইকুৱেল 1/f হল এটা চোৱা 1/-80 ৰ পৰা 0 গলে কিমান 1/-80 ইকুৱেল 1/f হল এতিয়া কি বজ্ৰপুৰণ মাৰিছো মই বজ্ৰপুৰণটো কেনেকৈ মাৰিছো চোৱা 1 আৰু f পুৰণ মাৰিলে কি হ'ব f ইকুৱেল 80 আৰু 1 পুৰণ মাৰিলে 80 এটো মাইনাস মানে f ৰ ভ্যালুটো আমি কিহত পালো মাইনাসত পালো ফোকাস দৈৰ্ঘ্যটো আমি মাইনাসত পালো মানে -80 সেন্টিমিটাৰ পালো এতিয়া চোৱা আমি যেহেতু তোমাৰ ফোকাস দৈৰ্ঘ্যটো সেন্টিমিটাৰত থাকিব নোৱাৰে দে তুমি কিহত ল'ব লাগিব মিটাৰত এতিয়া সেন্টিমিটাৰৰ পৰা মিটাৰত ললে আমি 100 দি কি কৰিব লাগিব হৰণ কৰিব লাগিব চোৱা f ইকুৱেল -80 সেন্টিমিটাৰ চোৱা f ইকুৱেল -80 এতিয়া 100 দি আমি হৰণ কৰিছো কিয় তোমাৰ ইয়াত চোৱা ইয়াত সেন্টিমিটাৰ আছিল ইয়াত কি হল মিটাৰত আমি ললো সেইকাৰণে 100 দি হৰণ কৰিব লাগে 0 কেনসেল -8/10 -8/10 মিটাৰ মানে f ৰ ভ্যালুটো আমি -8/10 মিটাৰ পালো এতিয়া আমাৰ কি ওলাব দিছিল ক্ষমতা হল ইয়াত ক্ষমতা p ৰ ভ্যালুটো ওলাব লাগে সেইকাৰণে আকৌ লিখিলো আকৌ p ইকুৱেল 1/f এটা আমাৰ সূত্ৰ চোৱা p ইকুৱেল 1 f ৰ ভ্যালু কি পালো আমি -8/10 এতিয়া চোৱা p ইকুৱেল 10 টো ইয়াৰ লগত কি হৈছে হৰণ ওপৰত গলে কি হ'ব পূৰণ মানে 1 লগত যদি 10 পূৰণ কৰা হয় 10 হ'ব এটো 10 এটো 8 p ইকুৱেল মাইনাস 8 দি মই কি কৰিছো 10 হৰণ কৰিছো পালো 1.25 p মানে ক্ষমতাৰ আছে কি ডায়োপ্টাৰ দি লিখিলো হল এতিয়া চোৱা আমি ফোকাস দৈৰ্ঘ্যৰ ভ্যালুটো কিমান পাইছিলো মানে -80 সেন্টিমিটাৰ পাইছিলো মাইনাসত পাইছিলো ন আৰু p ৰ ভ্যালুটো কি পালো মাইনাসত পালো সেইকাৰণে আমাৰ লেন্সৰ প্ৰকৃতিটো কি হ'ব আমাৰ অবতল আৰু যদি আমি প্লাসত পালো হয় উত্তল হলে হয় হল চোৱা লেন্সখনৰ প্ৰকৃতি অবতল লেন্সৰ ক্ষমতা কিমান পালো আমি -1.25 ডায়োপ্টাৰ -1.25 ডায়োপ্টাৰ এটা আমাৰ আনসাৰ হৈ গল